সকলোকে প্রয়োজন এটা সরকারি চাকরির সরকারি চাকরি বিচাৰি হাবাথুৰিও খাইছে বহুজনে হতা হোৱা বহুজনৰ আদৰ্শ হ'ব পাৰে এক দম্পতি এক বিশেষ দম্পতিক চিনাকি কৰাই দিব বিচাৰিছো আপোনালোকক আনতকৈ বহু সুকীয়া এই দম্পতি কিয় সুকীয়া সেয়া জানিলে আপুনিও থমকি ৰব এওঁ অংশুমান গগৈ আৰু এওঁ হৈছে পত্নী মধুস্মিতা ফুকন এওঁলোক দুয়োৱে শেহতীয়াকৈ আৰম্ভ কৰিছে এটা নতুন ব্যৱসায় ইভেণ্ট মেজৰ নামেৰে গুৱাহাটীত আৰম্ভ কৰিছে অনুষ্ঠান ব্যৱস্থাপনাৰ কাম আপোনালোকে হয়তো ভাবিছে কিয় বাতৰিৰ শিৰোনাম দখল কৰিলে এই দম্পতীয়ে কিছুদিন পূৰ্বলৈ এওঁলোক দুয়ো আছিল একো একোগৰাকী ৰাজপত্ৰিত বিষয়া শিৱসাগৰ জিলাৰ কৰ পৰিদৰ্শক আছিল অংশুমান গগৈ 2016 বৰ্ষৰ ৰাজপত্ৰিত বিষয়া আছিল অংশুমান ইয়াৰ বিপৰীতে ডিব্ৰুগড় জিলাৰ সহকাৰী আয়ুক্ত আছিল মধুস্মিতা ফুকন 2019 বৰ্ষৰ ACS বিষয়া আছিল মধুস্মিতা মোৰ নাম মধুস্মিতা ফুকন ইয়াৰ আগত মই ACSত আছিলোঁ 2019 বেচ 19ত মই জইন কৰিছিলোঁ মই ইনস্পেক্টৰ টেক্সত মই ছিলেকশ্যন পাইছিলোঁ 5 নম্বৰ স্থান শীৰ্ষ বিষয়াৰ কামৰ হেঁচা আৰু পৰিয়ালক সময় দিব নোৱাৰাৰ বাবেই ৰাজপত্ৰিত বিষয়াৰ চাকৰি ত্যাগ কৰি ব্যৱসায়ত মনোনিৱেশ কৰাৰ সিদ্ধান্ত লৈছে অংশুমান আৰু মধুস্মিতাই তেওঁলোকৰ যুগ্ম জীৱনৰ সাক্ষী কোলাত থকা এই কণমানিটিৰ ভৱিষ্যতৰ কথা ভাবিও এই সিদ্ধান্ত লৈছে দুয়োৱে তাৰ যিটো এটা লিমিটেশ্যন মানে এটা ৱেইট গৈ থাকিবলগীয়া হয় তাত যিকোনো কাম আপুনি অফিচাৰ হিচাপে যিকোনো কাম কৰিব নোৱাৰে য'তে ত'তে যাব নোৱাৰে বা অন ডিউটি মেক্সিমাম টাইম থাকিবলগীয়া হয় সেইটো কাৰণে আমি মই মানে এইটো চেঞ্জ কৰি দিলোঁ কাৰণ ফেমিলিৰ লগতো টাইমটো নাপায় তো এতিয়াতো মই বাকীখিনিও পাইছোঁ জব ছেটিছফেকশ্যনোতো মোৰ আছে আৰু লগতে ফেমিলিও পাইছোঁ ফেমিলিৰ লগত একেলগে টাইম স্পেণ্ড কৰি আৰু ট্ৰেভেলো কৰিব পাৰিছোঁ আৰু বেবীকো বহুত টাইম দিব পাৰিছোঁ তাইক মই ইয়ালৈ এতিয়া লৈ আহি ইয়াতে ৰাখি দিওঁ যদি আমি চাকৰি কৰোঁ তেওঁ বেলেগ এখন ডিষ্ট্ৰিক্ট মোৰ পষ্টিং বেলেগ এখন ডিষ্ট্ৰিক্ট আমি সপ্তাহত হয়তো এবাৰ লগ পাম এতিয়া অড্ৰিক আমি দেখি নাপাম এতিয়া তাইক আমি প্ৰত্যেকটো ছেকেণ্ড আমি দেখি আছোঁ সেইটোৱে চবতকৈ বেছি আনন্দ মানে ইতিমধ্যে দুয়োগৰাকীয়ে ব্যৱসায়িক জীৱনৰ প্ৰথমটো ইভেণ্ট সুচাৰুৰূপে সম্পন্ন কৰিলে দেওবাৰে ইয়াৰ মাজতেই সোমবাৰে সংবাদ মাধ্যমৰ আগত অংশুমানে ক'লে ৰাকেশ পালৰ আশীৰ্বাদত বক্ৰপথীৰে চাকৰি লৈ জেলৰ ভাত খোৱা বহুজনৰ কথা ACS APSৰ দৰে সন্মানীয় পদক কলংকিত কৰি আহিছিল এইসকলে কিন্তু নিজৰ মেধাৰ বলত চাকৰি লৈও অসন্তুষ্ট আছিল অংশুমান আৰু মধুস্মিতা এতিয়া মই এতিয়া মেট্ৰিকত পজিশ্যন পোৱাৰ পিছত মোৰ স্বাভাৱিকতে মোৰ APSC UPSCটো আকৰ্ষিত হৈছিলোঁ কিন্তু যেতিয়া ৰাকেশ পালৰ সময়ত মই ইনস্পেক্টৰ অফ টেক্সেছ পালোঁ য'ত নেকি মই মোৰ লিষ্টত নামৰ ওপৰৰ পৰা চাই আছিলোঁ চ' আপোনালোকে জানে 2016 বৰ্ষৰ কেনেকুৱা এটা হৈছিলে চ' মই কিয় ল'ম সেইটো চাকৰি যিটো চাকৰি মোক মানে প্ৰতাৰিত কৰা হৈছে নহয় জানো চ' মোৰ টেলেণ্ট অনুযায়ী মই যেতিয়া সেইটো এক্সাম ইমান ভাল হৈছে ইমান ভালকৈ দিছোঁ তাৰপিছত মই ইনস্পেক্টৰ অফ টেক্সেছ মই সঁচাকৈ ডিজাৰ্ভ নকৰিছিলোঁ এতিয়াও এটা চৰকাৰী চাকৰিৰ বাবে হাহাকাৰ কৰিছে ৰাজ্যৰ বহু নিবনুৱাই সেইসকলক হতাশ হোৱাৰ বিপৰীতে অন্য দিশেৰে আগুৱাই যোৱাৰো আহ্বান জনালে মধুস্মিতা অংশুমানে ভাগি পৰিবই নালাগে তেওঁলোকে কাৰণ কি ধৰি লওক এতিয়া ৰাজপত্ৰিত বিষয়া হৈ পিনে কেলেংকাৰীত ফচি কৰোৰ টকা আৰ্ণ কৰি সেইটো আৰ্ণিং নহয়তো সেইটো ব্লেক মানি হয় মই হিচাপ কৰিছিলোঁ এটা চিলিণ্ডাৰ গেছ এজেঞ্চি যদি কৰিবলৈ হয় 35 লাখ ৰুপিজ লাগে চ' আমি যদি 35 জনে যদি গোট খাই লওঁ চ' আমি চবেই 1 লাখ টকা দি পিনে আমি এটা গেছ এজেঞ্চি খুলিলোঁ সেইটো পৰা আকৌ পোৱালি দি দি আৰু কেইবাটাও গেছ এজেঞ্চি হৈ যাব ঠিক তেনেদৰে 35-40 লাখত আপোনাৰ এটা তেল ডিপো কৰিব পাৰি যি সময়ত একোজন ACS APSC হ'বৰ বাবে সৰুৰে পৰা বহুতৰে সপোন থাকে সেই সময়ত ACS চাকৰি বাদ দি এনেদৰে স্বাধীন ব্যৱসায়ৰ পথ বাছি লোৱা দুই স্বামী স্ত্ৰী হওক সকলোৰে বাবে আদৰ্শ ভিডিঅ' জাৰ্ণেলিষ্ট নীলোৎপলৰ সৈতে সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ